Hello everyone. This is Women's from Women's Blog. আপোনালোকে কেতিয়াবা আগৰ কেকুৰা বেলেগ ষ্টাইলত বনাই খাই পাইছেনে? যদি খাই পাইছে তেতিয়া খুবেই ভাল। মই আজি ডিফাৰেণ্ট ষ্টাইলত বনাইছিলোঁ কেকুৰা আনিছিলোঁ চি ক্ৰেপ্ছ যিহেতু মই থাকোঁ আন্দামানত গতিকে ইয়াৰে লোকেল বজাৰৰ পৰা কিনিছিলোঁ আৰু জেনেৰেলি মানুহে কেকুৰা বা চি ক্ৰেপ্ছ চাটনি খাই চাটনি বনাই খাই ভাল পায় বা ফ্ৰাই কৰি খাই ভাল পায় বা ডিফাৰেণ্ট ষ্টাইলত বনাই খায় মই জেনেৰেল ৰেচিপিতকৈ অলপ বেলেগ ষ্টাইলত বনাইছিলোঁ আৰু যিটো খাবলৈ খুবেই সোৱাদ আৰু খুবেই টেষ্টি হৈছিল তাকে আপোনালোকৰ লগত সৰুকৈ শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ তো ভিডিঅ'টো যদি চাই ভাল পায় তেতিয়াহ'লে আপোনালোকে ডিছলাইক এটা কৰিব আৰু যদি আগলৈও মোৰ ভিডিঅ'বিলাক মোৰ ব্লগছবিলাক চাবলৈ আপোনালোকে বিচাৰে তেতিয়াহ'লে মোৰ বেল আইকনটো আৰু প্লাছ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাব অ'কে লেটছ চি দা ৰেচিপি ठीक है ये खा सकता अंडा है ठीक है खा सकता है या नहीं खा सकता अंडा ऑरेंज वाला है ना ऑरेंज वाला अंडा है खाने सकता okay. आप घर से निकाल के ले लो आराम से अच्छा बढ़िया अंडा के साथ इसमें पूरा टेस्ट लगेगा ठीक है बच्चा कैसे बनाते हैं इसको गोश्त जिस तरह बनाता है ठीक है